তো নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ ডিজিটেল ইনফৰমেশ্যন চেনেলটোলৈ। তো বন্ধু বান্ধৱীসকল, আসাম পুলিচত ইণ্টাৰভিউ দিব যাওঁতে বা পি এছ টি পি টি দিব যাওঁতে পি আৰ চি লাগিব নেকি, আৰু লগতে আপোনালোকক কি কি ডকুমেণ্ট লৈ যাব লাগিব, এইটো ইয়াৰ বিষয়ে আমি আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো এতিয়ালৈকে লাইক এটা কৰা নাই তেনেহ'লে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকক প্ৰথমতে আপোনাৰ যোনখন এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডখন লৈ যাব লাগিব, মানে আপোনালোকে যোনখন আসাম পুলিচৰ এডমিট কাৰ্ড হয় সেই কপিখন লগতে লৈ যাব লাগিব, আৰু লগতে আপোনাৰ অৰিজিনেল ফটো আইডেণ্টি কাৰ্ড, মানে ভোটাৰ আইডিয়ে হওক বা পান কাৰ্ডেই হওক, তো এনেকুৱা ধৰণৰ বা আধাৰ কাৰ্ডেই হওক, এনেকুৱা ধৰণৰ যিকোনো এখন লৈ যাব লাগিব। আৰু ইয়াতে স্পষ্টভাৱে লিখি দিছে যে চাওক স্ক্ৰীন কপি নাইবা কালাৰ এনেকুৱা ফটোগ্ৰাফ এনেকুৱাকৈ লৈ গ'লে নহ'ব, একেবাৰে অৰিজিনেলখন লৈ যাব লাগিব। যদিহে ভোটাৰ আই কাৰ্ডখন আপোনাৰ আছে তো আপুনি কি কৰিব লাগিব, অৰিজিনেলখন লৈ যাব লাগিব, বা পান কাৰ্ডখন অৰিজিনেল লৈ যাব লাগিব, বা আধাৰ কাৰ্ডখন অৰিজিনেল লৈ যাব লাগিব। তো দুই নম্বৰত আছে আপোনাক এড্ৰেছ প্ৰুফৰ কাৰণে আপোনাক এড্ৰেছ প্ৰুফৰ ডকুমেণ্ট এটা লৈ যাব লাগিব। তো আপোনালোকে ভোটাৰ আই ডিখনো হ'ব পাৰে বা আপোনাৰ আধাৰ কাৰ্ডখনো হ'ব পাৰে, তো এনেকুৱা ধৰণৰ আপোনালোকে এড্ৰেছ প্ৰুফৰ কাৰণে এটা যিকোনো এটা ডকুমেণ্ট লৈ যাব লাগিব। তো তাৰপিছত তিনি নম্বৰ ইয়াতে দিয়া আছে যে আপোনাৰ এইচ এছ এল চিৰ চাৰ্টিফিকেট, মানে এডমিট কাৰ্ডখন য'ত আপোনাৰ এছ প্ৰুফ আছে, তো সেইখন আপোনালোকে লৈ যাব লাগিব, আৰু লগতে মাৰ্কশ্বীট, তাৰপিছত টেষ্টমিনাল, এনেকুৱাকৈ আপোনাৰ স্কুলৰ মানে আপোনাৰ শিক্ষাৰ যি যিমানকেইখন চাৰ্টিফিকেট আছে, হাই ছেকেণ্ডাৰী লেভেলৰ হওক বা গ্ৰেজুৱেট লেভেলৰ হওক, তো আপোনালোকে গোটেইকেইখন অৰিজিনেলৰ লগতে আপোনালোকে জেৰক্সো লৈ যাব লাগিব। তো তাৰপিছত আছে ইয়াতে আপুনি যদি এছ চি এছ টি নাইবা অ' বি চি কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকৰ নিশ্চয় কাষ্ট চাৰ্টিফিকেট এখন থাকিব, তো সেই কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে অৰিজিনেল লৈ যাব আৰু লগতে এখন জেৰক্স কপি কৰি লৈ যাব। তো তাৰপিছত আছে ই ডাব্লিউ এছ চাৰ্টিফিকেট, তো অনুসৰিকল আপোনালোকে আপোনালোকৰ কিছুমানৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট থাকিব পাৰে, তো অনুসৰিকল যিসকলে ই ডাব্লিউ এছ চাৰ্টিফিকেটখন আছে তো তেওঁলোকে অৰিজিনেলখন লৈ যাব আৰু লগতে জেৰক্স কপি লৈ যাব। তো তাৰপিছত আছে এফ এম এম অ', তো উন্নয়নসকল এফ এম এম অ' এইখন যদি আপোনালোকৰ কোনোবাৰ যদি এক্সপিৰিয়েঞ্চ বা এনেকুৱা ধৰণৰ চাৰ্টিফিকেট আছে, তো উন্নয়নসকল এইটো আপুনি লগত লৈ যাব আৰু লগতে জেৰক্স কপি এটাও লৈ যাব। তো তাৰপিছত আছে হোমগাৰ্ড, হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেট, এনেকুৱা ধৰণৰ আপোনাৰ কিবা চাৰ্টিফিকেট আছে নেকি হোমগাৰ্ডৰ, যদিহে আছে সেইখন অৰিজিনেল লৈ যাব আৰু লগতে আপুনি জেৰক্স কৰি লৈ যাব। তো উন্নয়নসকল এই যিহে এফ এম এম অ' বা হোমগাৰ্ডৰ হওক এইকেইখন যদি চাৰ্টিফিকেট আপোনালোকৰ যদি থাকে তেনেহ'লে আপোনালোকে এক্সট্ৰাকৈ মাৰ্ক পাব, তো উন্নয়নসকল যদিহে আছে আপোনালোকে লগতে লৈ যাব। তো তাৰপিছত আহিল এপইণ্টমেণ্ট চাৰ্টিফিকেট এছ এছ পি অ', তো উন্নয়নসকল এছ পি অ' যদি চাৰ্টিফিকেট আপোনালোকৰ যদি কোনোবাৰ আছে তেনেহ'লে এছ পি অ' চাৰ্টিফিকেটখন আপোনালোকে লগতে লৈ যাব আৰু লগতে জেৰক্স কপি কৰি লৈ যাব। তো তাৰপিছত আছে ভি ডি পিৰ চাৰ্টিফিকেট আছে নেকি আপোনালোকৰ, যদিহে ভি ডি পিৰ যদি মেম্বাৰৰ এনেকুৱা চাৰ্টিফিকেট আছে, তো উন্নয়নসকল বহুতৰে আছে আৰু বহুতৰে নাই, তো উন্নয়নসকল যদিহে আছে তেনেহ'লে লৈ যাব আৰু যদি নাই তেনেহ'লে লৈ যাব নালাগে। তো উন্নয়নসকল তাৰপিছত আহিল আপোনালোকৰ স্পৰ্টৰ চাৰ্টিফিকেট আছে নেকি, যদিহে আপোনালোকৰ স্পৰ্টৰ যদি কিবা চাৰ্টিফিকেট আছে তেনেহ'লে লগতে লৈ যাব, আৰু যদি নাই তেনেহ'লে নালাগে, যদিহে স্পৰ্টৰ যদি চাৰ্টিফিকেট আছে তেনেহ'লে জেৰক্স কপি কৰি লগতে লৈ যাব, আৰু যদি আপোনাৰ কিবা কম্পিউটাৰ চাৰ্টিফিকেট আছে তো কম্পিউটাৰ চাৰ্টিফিকেটখনো লৈ যাব লগতে জেৰক্স কপিও লৈ যাব। তাৰপিছত এন চি চি চাৰ্টিফিকেট যদিহে আছে কোনোবাৰ তেনেহ'লে এইখন কিন্তু লৈ যাবলৈ একেবাৰে নাপাহৰিব, তো উন্নয়নসকল লগতে আপোনালোকে জেৰক্স কপি কৰিও লৈ যাব। তো তাৰপিছত আছে ডিপ্ল'মা চাৰ্টিফিকেট কোৰ্চ ফ্ৰম আই টি আই পলিটেকনিক, এনেকুৱা ধৰণৰ কিবা আপোনালোকৰ টেকন'লজি টেকনিকেল ইনষ্টিটিউটৰ আপোনালোক কিবা চাৰ্টিফিকেট আছে নেকি, যদিহে আছে তেনেহ'লে লগতে লৈ যাব আৰু লগতে আপোনালোকে জেৰক্স কপি কৰিও লৈ যাবলৈ নাপাহৰিব। তো বন্ধুবান্ধৱীসকল ইয়াতে কোনো পি আৰ চিৰ কথা উল্লেখ নাই এই এডমিট কাৰ্ডখনত, আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডখনত তলত আপোনাৰ যোনটো দুই নম্বৰ পেজ আছে সেইখন আপোনালোকে ভালকৈ চাই ল'ব। তো বন্ধুবান্ধৱীসকল ইয়াতে কোনো পি আৰ চিৰ কথা উল্লেখ নাই, তো গতিকে বন্ধু বান্ধৱীসকল আপোনালোকক ইয়াতে
PRC নহলেও আপোনালোকে PST বা ফিজিক্যাল টেস্ট আপোনালোকে দিব পাৰিব তো বন্ধুসকল এইখিনি আছিল আজিৰ ভিডিঅ' তো ভিডিঅ'টো যদি ভাল লাগিছে তেনে লাইক এটা কৰি দিব আৰু যদি চেনেলটো নতুন কৈ আছে তেনে চেনেলটো সাবস্ক্রাইব কৰি কাখত যোনটো বেল আইকন আছে হেইটো প্রেস কৰি থৈ দিব তো বন্ধুসকল ইয়াতে সাই নম্বৰ আছে ইংলিছ মানে কি তাতে কি কি প্ৰসেছ চলিব তো ইয়াৰ বিষয়ে তো ভালকে আপোনালোকে এডমিট কার্ডখনতে আছে তো ভালকে চাই লব তো বন্ধুসকল আজিলৈ ইমানেই আছিল ধন্যবাদ।